নহয় চৌব্বিশটা পৰিয়ালে এতিয়া ইনাই বিনাই কান্দিবলগীয়া হৈছে। চৌব্বিশটা পৰিয়ালে কান্দিছে এইবাবেই কাৰণ তেওঁলোকৰ ধন এইবাৰ পঞ্চায়তৰ সভাপতি পঞ্চায়তৰ সদস্যৰ খোৱাৰ অভিযোগ উত্থাপিত হৈছে। পঞ্চায়তৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনি চৌব্বিশটা পৰিয়ালে একেলগে কান্দিছে, কৈছে আমাৰ নামত অহা আমাৰ ধন লাখ লাখ টকা সৰকাইছে পঞ্চায়ত কৰ্মীয়ে। লৈ আহিছোঁ অভিষেক। লাহৰিঘাটত কান্দিছে চৌব্বিশটা পৰিয়ালৰ সদস্যই, চৌব্বিশটা পৰিয়ালৰ সদস্যই একেলগে ইনাই বিনাই কান্দিছে। প্ৰধানমন্ত্ৰী আৱাস গৃহৰ নামত চৌব্বিশটা পৰিয়ালৰ পৰা ধন সৰকালে পঞ্চায়ত সভাপতিয়ে। পঞ্চায়তৰ সভাপতি সচিব কৰ্মচাৰীয়ে মিলি লাখে লাখে টকা সৰকোৱাৰ এক অভিযোগ উত্থাপন কৰিছে চৌব্বিশটা পৰিয়ালৰ সদস্যই। নিকা স্বচ্ছ বুলি কোৱা চৰকাৰে লোৱা নাই সভাপতি সচিবৰ বিৰুদ্ধে কোনো ধৰণৰ ব্যৱস্থা, এই অভিযোগো উত্থাপন কৰিছে চৌব্বিশটা পৰিয়ালৰ সদস্যই। তুলসীবৰী গাঁও পঞ্চায়তত পৰ্বত সম দুৰ্নীতি হোৱাৰ খবৰ লাভ কৰিব পৰা গৈছে। পুনৰ কৈছোঁ, তুলসীবৰী গাঁও পঞ্চায়তত পৰ্বত সম দুৰ্নীতি হৈছে। চৌব্বিশটা পৰিয়ালে ন্যায় নাপায়, দ্বাৰস্থ হৈছে উচ্চ ন্যায়ালয়ৰ, গুৱাহাটী হাইকোৰ্টৰ ওচৰলৈ আহিবলৈ বাধ্য হৈছে চৌব্বিশটা পৰিয়াল। হিতাধিকাৰীৰ ভয়ংকৰ অভিযোগ টকা খোৱা বুলি, পুনৰ কৈছোঁ, হিতাধিকাৰীয়ে ভয়ংকৰ অভিযোগ আনিছে, টকা খাইছে পঞ্চায়তৰ কৰ্মীয়ে। চৌব্বিশটা পৰিয়ালৰ নামত আবণ্টিত হোৱা ঘৰৰ নামত লাখে লাখে টকা খোৱাৰ অভিযোগ উত্থাপিত হৈছে পঞ্চায়তৰ সভাপতি পঞ্চায়তৰ সদস্যৰ বিৰুদ্ধে। পঞ্চায়তৰ বিষয়ববীয়াই মেনেজ দিবলৈ চেষ্টা কৰিছে বহুজনক, এই অভিযোগো উত্থাপিত হৈছে পঞ্চায়তৰ বিষয়ববীয়াৰ বিৰুদ্ধে। ঘটনা গাপ দিবলৈ তুলসীবৰী গাঁও পঞ্চায়তৰ বিষয়া কৰ্মচাৰীয়ে লৈছে বিকল্প পথ। বিভিন্ন সময়ত বিভিন্নজনক দাবী ধমকি দিয়াৰো খবৰ আহিছে। 2017 চনত মৃত্যু হোৱা মহিলাৰ নামত ঘৰ উলিয়াই সমস্ত ধন খোৱা বুলি অভিযোগ উত্থাপিত হৈছে পঞ্চায়ত কৰ্মচাৰী বা পঞ্চায়তৰ সদস্যৰ বিৰুদ্ধে। ঘৰৰ নামত অহা ধন নাপায় হাহাকাৰ কৰি উঠিছে চৌব্বিশটা পৰিয়ালে। চৌব্বিশটা পৰিয়ালে এতিয়া হাহাকাৰ কৰিছে, কান্দিছে। মৰিগাঁও জিলা প্ৰশাসনৰ কাষ চাপিও ন্যায় নাপালে চৌব্বিশটা পৰিয়ালে, আৰু তাৰপিছতে হাইকোৰ্টৰ ওচৰলৈ আহিবলৈ বাধ্য হৈছে চৌব্বিশটা পৰিয়াল। উপায়ন্তৰ হৈ উচ্চ ন্যায়ালয়ৰ কাষ চাপিছে পৰিয়ালকেইটাই, আৰু পৰিয়ালকেইটাই কৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো সময়ত দুৰ্নীতিমুক্ত এখন অসম গঢ়াৰ সপোন সকলোকে দেখুৱাইছে, সেই দুৰ্নীতিমুক্ত অসমৰ তেওঁলোক সদস্য নহয় নেকি। লাহৰিঘাটত চৌব্বিশটা পৰিয়ালে কান্দিবলগীয়া হৈছে পঞ্চায়ত সদস্যৰ বাবে। আমি আপোনালোকক পঞ্চায়ত সদস্যৰ ফটো দেখুৱাইছোঁ। পঞ্চায়তৰ সভাপতি সচিব কৰ্মচাৰীয়ে মিলি লাখে লাখে টকা খোৱাৰ অভিযোগ উত্থাপিত কৰিছে চৌব্বিশটা পৰিয়ালে। প্ৰধানমন্ত্ৰী আৱাস গৃহৰ নামত চৌব্বিশটা পৰিয়ালৰ পৰা ধন সৰকোৱাৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে পঞ্চায়তৰ সভাপতিৰ বিৰুদ্ধে। পঞ্চায়তৰ সভাপতি সচিব কৰ্মচাৰীয়ে মিলি টকা খোৱাৰ অভিযোগ উত্থাপন কৰিছে একাংশ লোকে। আমি আপোনালোকক এটা ভিজুৱেল দেখুৱাইছোঁ, আপুনি দেখিছে এগৰাকী মহিলাই কান্দিছে। এই মহিলাগৰাকীৰ চকুত চকু পানী আপুনি দেখিবলৈ পাইছে। মহিলাগৰাকীয়ে কৈছে তেওঁলোকৰ কষ্ট কৰি পেলাই থৈছিলোঁ, পথাৰত মানুহে ধান চান ৰুব তেতিয়া আনিব নোৱাৰিম, গাড়ী লাগোঁতে বীজ গাড়ী মাটি পেলাই থৈছিলোঁ ঘৰটো পোৱাৰ আশাত, কিন্তু ঘৰটো নাপালোঁ। মাটি মালিকক মই আজিও পইচা দিবলৈ বাকী থাকি গ'ল, বেচিব কিনিবলৈও একো নাইকিয়া। এতিয়া গৰাখহনীয়া মানুহ, এতিয়া ভাবিছিলোঁ যিখিনি পইচা অৰুণোদয় পালোঁ সেইখিনি পইচা দি দিলোঁ, তেতিয়া 3 মাহৰ পইচা আনি পেলাই আৰু 6,400 টকা হৈছিলে, বাকীখিনি পইচা মই দিব পৰা নাই। এতিয়া বাকীখিনি পইচা দিব পৰা নাই যেতিয়া সেইদিনাখন ট্ৰাকৰ মালিকে আহি পেলাই সুধিছিলে গাড়ী পেলোৱা মাটি পেলোৱা মালিকজনে সুধিছিলে, সোধাত তেতিয়া মই কৈছোঁ যে মোৰ এতিয়া উপায় নাইকিয়া, মই ঘৰটো আহিব বুলি ভাবি আছিলোঁ, ঘৰটো আহিব বুলি ভাবি আছিলোঁ, কিন্তু ঘৰটো নাহিল। যেতিয়া মই তাৰপৰাই কিবা এটা মাইনাছ কৰিলোঁ হয় সিহঁতক, টকা 3,000 দি পেলাই মই উদ্ধাৰ হৈ গ'লোঁ হয়, ঘৰটো লাগে, এতিয়া ঘৰটো নাপালোঁ। যেতিয়া মাটি মাটি ভাজে আছে, মই হাজিৰা লগাবলৈও ধন নাই, মাটিটো সমান কৰি চোতালতে থৈ দিওঁ বুলি বহুত আশা বাচ্চা আছিলোঁ ঘৰটো পাম বুলি, কিন্তু নাপালোঁ। এতিয়া মোৰ বেৰবিলাক চব খহি গৈছে, এতিয়া থাকা ঘৰটো ধুমুহা বতাহ আহিলে মোৰ বহুত ভয় লাগে, এওঁলোকৰ মাকৰ কান্দি থাকি আছোঁ এইকেইদিন, ভয় লাগি আছে যে বৰষুণো ধৰি আছে, বতাহো আহিছে সিদিনাখন, সিদিনা বতাহ আহোঁতেতো ৰাতি 10টা বাজিতে আহিলে, আহাত মই তেতিয়া বিচনা তলত সোমাই গ'লোঁ আৰু, সেইদিনা মই অকলে আছিলোঁ, এতিয়া বেছি ভয় লাগি গ'ল, সেইকাৰণে সিহঁতৰ মাকক আনি আনি ৰাতি ৰাখি আছোঁ। লাহৰিঘাট সমষ্টি 4 নং ৱাৰ্ডৰ আমি বাসিন্দা আছিলোঁ,
এতিয়া আমাৰ 21 চনতে মোৰ মানুহজন ঢুকাল মে 20 তাৰিখে 21 চনত তাৰপিছত মোৰ ডকুমেণ্টছখিনি লৈ গ'লে মানুহজনৰ নামৰ পৰা জব কাৰ্ড মোৰ নামলৈ ট্ৰেন্সফাৰ কৰিবৰ কাৰণে ট্ৰেন্সফাৰ কৰিলে কৰি মই জব কাৰ্ডত পইচা এবাৰে উঠালোঁ উঠোৱাৰ পিছত মোৰ জব কাৰ্ডৰ আইডিটো কাক দিলে কি কৰিলে মোৰ নামত ঘৰ নাই ঘৰ নোহোৱা বিনিময়ত 22 চনত আহিব আহিব বুলি ক'লে 22 চনতো নাই 23 চনত গম পালোঁ যে মোৰ ঘৰটো আনক ব্যৱহাৰ কৰিলে যেতিয়া লিষ্ট ওলাই গ'ল আমাৰ নাম নাই নথকাত মই তেতিয়া বিচাৰিছোঁ পঞ্চায়তত গৈ পঞ্চায়তত যেতিয়া বিচাৰিলোঁ পঞ্চায়ততো আছে আছে বুলি কয় কিন্তু নাই তদন্ত কৰিলোঁ কৰাৰ পিছত মোৰ নামৰ ঘৰটো বেলেগক দি দিলে মানুহজনৰ নামৰ পৰা মোৰ নামলৈ ট্ৰেঞ্চফাৰ কৰালে নহয় আছিলে খগেন মেধিৰ ঠাইত মোৰ নামলৈ ট্ৰেঞ্চফাৰ কৰাই মোক জব কাৰ্ডৰ পইচা দিলে মানুহজনৰ নামতে আছিলে জব কাৰ্ডখন মোৰ নামলৈ ট্ৰেঞ্চফাৰ কৰালে জব কাৰ্ড আছিলে আই ডিও আছিলে এতিয়া বৰ্তমান মোক ঘৰটো লাগে মই পঞ্চায়তৰ মানুহে জানিব সেইবিলাক কাক দিছে কি কৰিছে মইতো নাজানিম এতিয়া মোক ঘৰটো লাগে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এইটোৱে আহ্বান কৰিছোঁ যে মই বিধৱা নিচলা মানুহ মোৰ কোনো কিছু নাই আজিৰ দিনত জানো ধুমুহা বতাহ আহিলে বিচনা তলত মানুহ সোমাই থাকে এতিয়া মই তেনেকুৱা অৱস্থাত ধুমুহা বতাহ আহিলে মই বিচনা তলত সোমাব লগা অৱস্থাত আছোঁ যদি মই সেইটো ঘৰ পালোঁ হয় মই বিচনা তলত কেতিয়াও সোমাব নালাগে মুখ্যমন্ত্ৰীক এইটোকে আহ্বান কৰিছোঁ যে কি প্ৰকাৰে তুলসীবৰী পঞ্চায়তত তদন্ত কৰি মোক বিধৱা মানুহজনীক জানো ঘৰটো পাৱনি কৰি দিয়ে প্ৰেচিডেণ্টে কৈছে হ'ব হ'ব পিছৰ লিষ্টখনত হ'ব ইতিমধ্যে ঘৰেই নাই এতিয়া আকৌ তেনেকৈ হাজিৰা মাজিয়া কৰি চলি আছোঁ মই এজনী মানুহ কেতিয়াবা খাওঁ কেতিয়াবা নাখাওঁৱে বেছিভাগ ভাত নবনাওঁৱে মই ইফালে সিফালে গৈ থাকোঁ কাম বন কৰা দিনাখনতো কামেই কৰোঁ কেতিয়াবা দুখ লাগে মনত ভাত চাত নবনাই ৰাতি তেনেকৈয়ে শুই থাকোঁ কোনো নাই যেতিয়া কাক লৈ কেনেকৈ খাম পৰে পৰে মই চৰিয়ে পাতি থৈ দিওঁ এইবিলাক বেৰে চব খহি গ'ল